সদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ এটা প্ৰতিনিধি দলে অলপতে দিল্লীলৈ গৈ জনজাতিকৰণৰ স্বাৰ্থত কেন্দ্ৰীয় জনজাতি কল্যাণ দপ্তৰৰ মন্ত্ৰী ভি কিশোৰ চন্দ্ৰ দেউ, নেশ্যনেল কমিশ্যনৰ অধ্যক্ষ ৰেজিষ্ট্ৰাৰ জেনেৰেল, লোকসভাৰ বিৰোধী পক্ষৰ নেত্ৰী শ্ৰীমতী সুষমা স্বৰাজ, ৰাজ্যসভাৰ বিৰোধী নেতা শ্ৰীযুত অৰুণ জেটলী আৰু ভালেকেইজন লোকসভা আৰু ৰাজ্যসভাৰ সাংসদক সাক্ষাৎ কৰি কোচ ৰাজবংশীসকলক জনজাতিৰ মৰ্যাদা দিয়াৰ বাবে স্মাৰকপত্ৰ প্ৰদান কৰে। মাননীয় জনজাতি কল্যাণ বিভাগৰ মন্ত্ৰীয়ে প্ৰতিনিধি দলটোক জনায় যে চলিত লোকসভাৰ অধিৱেশনতে বিলখন উত্থাপন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু সেই মৰ্মে সন্মিলনীৰ সভাপতি শ্ৰী দেৱকুমাৰ শইকীয়াক 17 জুলাই 2012 তাৰিখে জনায় যে মাননীয় মন্ত্ৰীয়ে বিষয়টো পৰীক্ষা নিৰীক্ষা কৰি আছে আৰু অনতিপলমে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এই বিষয়ে সদৰি কৰি গুৱাহাটী প্ৰেছ ক্লাবত অনুষ্ঠিত এখন সংবাদমেলত তেওঁলোকে কয় যে ইমান দিনে কোচ ৰাজবংশীসকলক চক্ৰান্তমূলকভাৱে প্ৰতাৰণা কৰা হ'ল যে তাৰ যিহেতু মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছত কোনো ডকুমেণ্টেই নাইকিয়া, কেনেকৈ আমি বিশ্বাস কৰিম যে ষ্টেট গভৰ্ণমেণ্টে নথিপত্ৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টলৈ প্ৰেৰণ কৰিছে আৰু অনুমোদন জনাইছে যে কোচ ৰাজবংশীসকলক জনজাতিকৰণ কৰিব লাগে। কিন্তু আশ্চৰ্যজনক বিষয়টো হ'ল, যি সময়ত মাননীয় মুখ্যমন্ত্ৰী তৰুণ গগৈ চৰকাৰ আৰু বিভাগীয় মন্ত্ৰী বিধায়কে বাৰম্বাৰ কৈ আহিছে কোচ ৰাজবংশীসকলক জনজাতিৰ মৰ্যাদা দিয়া হ'ব আৰু তাৰ বাবে প্ৰয়োজনীয় কেবিনেট সিদ্ধান্ত, বিধানসভাৰ অনুমোদন আৰু ট্ৰাইবেল ৰিচাৰ্চ ইনষ্টিটিউট অসমে ইতিমধ্যে সকলো নথিপত্ৰ দাখিল কৰিছে আৰু ৰাজ্য চৰকাৰে যাৱতীয় সকলো নথিপত্ৰ কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিছে, যিটো সম্পূৰ্ণ মিছা বুলি প্ৰমাণিত কৰিছে কেন্দ্ৰীয় জনজাতি কল্যাণ বিভাগৰ মন্ত্ৰীৰ পৰা পোৱা এখন চিঠিয়ে। সেয়ে সদৌ অসম কোচ ৰাজবংশী সন্মিলনীয়ে অতি শীঘ্ৰে এই ক্ষেত্ৰত যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ ৰাজ্য চৰকাৰক দাবী জনায়। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।